যদি আপুনি কম্পিটিটিভ এক্সামৰ প্ৰিপেৰেশ্যন কৰি আছে আৰু যদি আপুনি কি বুকছ পঢ়িব যদি আপুনি অসমীয়া মিডিয়ামৰ হয় তাৰ আপুনি পাজলত ফচি আছে তেন্তে এই ভিডিঅ'টো আপোনাৰ কাৰণে যথেষ্ট দৰকাৰী সো চাওঁ আহক আমি নবানি অসমীয়া মিডিয়ামত সকলো কিতাপ পোৱাটো পচিবল নহয় সো আমি যদি কোনোবাই কম্পিটিটিভ এক্সামৰ প্ৰিপেৰেশ্যন কৰোঁ তো আমি ইংলিছ বুকৰ পৰা আমি আজিকালি প্ৰায় ষ্টাৰ্ট কৰোঁ কাৰণ আমি ইংলিছ পঢ়িব নাজানিলেও আমি ইংলিছ পঢ়িব শিকিব লগা হৈছে কাৰণ আমি প্ৰিপেৰেশ্যন কৰি আছোঁ বুকছ আছে ইংলিছত কিন্তু প্ৰব্লেমটো আহিল আপুনি কি বুকছ পঢ়িব যে আপুনি এটা অসমীয়া মিডিয়ামৰ ষ্টুডেণ্ট হ'লেও আপুনি বুকছখন ভালদৰে বুজি পাব সো আমি প্ৰথম যদি কথা পাতোঁ হিষ্ট্ৰীৰ কাৰণে হিষ্ট্ৰীৰ তিনিটা পাৰ্ট এনচিয়েণ্ট মেডিয়েভেল আৰু মডাৰ্ণ যদি আপুনি চায় এনচিয়েণ্ট আৰু মেডিয়েভেলৰ কাৰণে আপুনি বেলেগ বুকছ লোৱাতকৈ ক্লাছ 11ৰ তামিলনাডুৰ যোনখন হিষ্ট্ৰী বুক আছে তামিলনাডু বৰ্ডৰ যোনখন ক্লাছ 11ৰ হিষ্ট্ৰী বুক আছে আপুনি সেইখন চাব পাৰে আৰু মডাৰ্ণৰ কাৰণে আপুনি স্পেক্ট্ৰাম চাব পাৰে তাত বৰ ধুনীয়াকৈ দিয়া আছে আৰু আহিল পলিটি আপুনি পলিটিৰ কাৰণে কি পঢ়িব পলিটিৰ কাৰণে আপুনি দুখন বুকছ পঢ়িব পাৰে এখন হ'ল আপোনাৰ ক্লাছ 11ৰ এনচিইআৰটি বুকছখন আৰু হ'ল আপোনাৰ যোনখন আমি সকলোৱে জানো লক্ষ্মীকান্ত তাৰপিছত আহিল জিঅ'গ্ৰাফিৰ কাৰণে আমি কি কৰিব পাৰোঁ ক্লাছ 11-12ৰ 4খন বুকছ আছে টোটেল সেই 4খন বুকছ পঢ়িব পাৰোঁ আমি আৰু জি.চি. লিয়ং যোনখন বুকছ আছে বেছিক বুকছ সেইখন আমি পঢ়িব পাৰোঁ আমি সোনকালে বুজি পাবৰ কাৰণে তাৰপিছত আহিলে ইকনমিক্সৰ ক্ষেত্ৰত মই পাৰ্চনেলি মৃণালৰ যোনখন হেণ্ডআউট আহে সেইখন ফ'ল' কৰোঁ আৰু মৃণালৰ ভিডিঅ' চাওঁ কাৰণ চাওক আপুনি ৰামেশ সিং ফ'ল' কৰিব পাৰে আপুনি যদি বিচাৰে দুখনৰ ভিতৰত মোৰ ফালৰ পৰা আপুনি ৰামেশ সিং বা আপুনি মৃণালৰ হেণ্ডআউটটো আপুনি ল'ব পাৰে ভাল হয় আপুনি যদি অসমীয়া মিডিয়ামৰ হয় আপুনি সোনকালে বুজি পাব পাৰে তাৰপিছত আহিলে আৰ্ট এণ্ড কালচাৰৰ কাৰণে আপুনি নীতিন সিংহানিয়া পঢ়িব পাৰে নীতিন সিংহানিয়া এখন বহুত ভাল বুক হয় নীতিন সিংহানিয়াত যদি আপুনি এটা আছামিজ মিডিয়াম ষ্টুডেণ্ট নীতিন সিংহানিয়া বুকখন পঢ়োঁতে আপুনি কমফৰ্ট পাব তাৰপিছত আহিলে এনভাইৰনমেণ্ট এণ্ড ইক'লজি যদি আপুনি এনভাইৰনমেণ্ট এণ্ড ইক'লজি পঢ়িম বুলি ভাবে তেন্তে আপুনি শংকৰ IASৰ যোনখন এনভাইৰনমেণ্ট এণ্ড ইক'লজি বুকছ আপুনি সেইখন পঢ়িব পাৰে তাৰো আপুনি চব চেপ্টাৰ পঢ়িব নালাগে কেইটামান চেপ্টাৰ পঢ়িলেই হ'ল আপুনি সেইখন বুজি পোৱাত সুবিধা পাব তাৰো ৱৰ্ডছ ইমান টান নহয় চ' আপোনালোকে এই বুকছখন চাব পাৰে আপোনালোকে ফ'ল' কৰিব পাৰে মোৰ ফালৰ পৰা আপোনালোকক যদি আপুনি এখন ভাল ইংলিছৰ বুকছৰ এটা ভাল কম্বিনেশ্যন বিচাৰি ফুৰিছে আৰু আপোনাৰ যদি ইংলিছত অলপ বুজি পোৱা অসুবিধা হয় আপুনি কোনকেইখন বুকছৰ পৰা ষ্টাৰ্ট কৰিব পাৰে বিচাৰে আপুনি এইখন বুকছ ফ'ল' কৰিব পাৰে বাকী বুকছ ওচৰত ঘূৰি ফুৰাতকৈ কাৰণ চাওক আপুনি যিহেতু অসমীয়া মিডিয়াম হয় আপুনি বহুত কিতাপ পঢ়িব নোৱাৰে কাৰণ আপোনাক পঢ়িবলৈ টাইম লাগি যাব আপুনি গতিকে কেইখনমান বুকছ বাছি লৈ সেইকেইখনকে যদি আপুনি যদি ৰিপিটেডলি পঢ়ি থাকে তেন্তে আপোনাৰ কাৰণে বেছি প্ৰফিটেবল হয় চ' ইফ ইউ ৱান্ট টু ষ্টাৰ্ট তেন্তে আপুনি এইকেইখন বুকছ আপুনি ষ্টাৰ্ট কৰিব পাৰে আপোনাৰ কাৰণে যথেষ্ট সহায়ক হ'ব আৰু আপুনি এই বুকছখন কিনক আপুনি পঢ়ক আৰু এটা কথা কওঁ আপুনি এই বুকছখন হিন্দী ভাৰ্চনতো পাব যদি আপুনি কেৱল ইংলিছত বুজাৰ প্ৰব্লেম হয় আপোনাৰ তেন্তে আপুনি ইয়াৰ হিন্দী ভাৰ্চনকেইটা ডাউনলোড কৰি বা হিন্দীকেইখন কিনি আপুনি দুইখনতে যদি পঢ়ে আপোনাৰ কাৰণে বুজি পোৱাত সুবিধা হ'ব পাৰে চাওক প্ৰত্যেকখন বুকৰে আপুনি হিন্দীত নাপাব হিন্দী ভাৰ্চন নাথাকে এই বুককেইখন আপুনি হিন্দী ভাৰ্চন পাবই এই বুকখন আপুনি পঢ়িলে আপুনি যথেষ্ট বুজি পোৱাত সহায়ক হ'ব চ' আপোনালোকে ভিডিঅ'টো চাই আপুনি কেনেকৈ পালে জনাব আৰু আপুনি বুকছখন ল'ব আপুনি কিনাৰ পিছত আপুনি পঢ়ি পিনি কেনে পালে মোক কমেণ্ট কৰি জনাব চ' থেংক ইউ আৰু যদি আপুনি ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি আপুনি বিচাৰে যে ভৱিষ্যতে মোৰ লগত কানেক্ট হৈ থাকিবৰ কাৰণে তেন্তে প্লিজ ছাবস্ক্ৰাইব দ্য চেনেল থেংক ইউ